नमस्कार मैं मजिद आपलोके चाबले आरम्भ करिছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। খুব এইটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে কৰোনা ভাইৰাছক লৈ ৰাজ্যত নতুন নিৰ্দেশনা। আজিৰে পৰা বলবৎ হ'ব নতুন নিয়ম। দিনৰ 2 বজাতে বন্ধ কৰিব লাগিব সকলো দোকান পোহাৰ। ৰাজ্যত কৰোনাৰ ক্ৰমবৰ্ধমান সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি পুনৰ নতুন কোভিড নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ প্ৰশাসনে। ৰাজ্যিক দুৰ্যোগ প্ৰশমন কৰ্তৃপক্ষই আজি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এক প্ৰেছ বিজ্ঞপ্তিত কোৱা হৈছে যে যোৱা 30 এপ্ৰিলত ৰাজ্যত বলবৎ কৰা কোভিড বিধিত কিছুমান নতুন নীতি নিৰ্দেশনা সংযোজন কৰা হৈছে। মঙলবাৰে ৰাজ্যৰ মুখ্য সচিবৰ অধ্যক্ষতাত অনুষ্ঠিত ৰাজ্যিক পৰ্যায়ৰ ক্ষমতাসম্পন্ন সমিতিৰ বৈঠকত কোভিড পৰিস্থিতিৰ ওপৰত সামগ্ৰিকভাৱে পৰ্যালোচনা কৰি নতুন নিৰ্দেশনাসমূহ জাৰি কৰা হৈছে। নতুনকৈ কি নিৰ্দেশনা জাৰি কৰিছে চাওঁ আহক। 1 নম্বৰতে কোৱা হৈছে দোকান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বিয়লি 2 বজাৰ পৰা বন্ধ থাকিব। তাৰ পিছত কৈছে ব্যক্তিগত খণ্ড আৰু চৰকাৰী কাৰ্যালয় বিয়লি 2 বজাত বন্ধ কৰিব লাগিব। অৱশ্যে অত্যাৱশ্যকীয় আৰু জৰুৰীকালীন সেৱা প্ৰদান কৰা সংগঠন বা প্ৰতিষ্ঠান, আইন প্ৰৱৰ্তনকাৰী সেৱা আৰু নিৰ্বাচনী কাম আদিৰ সৈতে জড়িতসকলৰ ক্ষেত্ৰত ই প্ৰযোজ্য নহ'ব। তাৰ পিছত কোৱা হৈছে কোনো ৰাজহুৱা স্থান বা ৰাজহুৱা ভৱন, জাতীয় গৃহত কোনো সভা আৰু মানুহ একত্ৰিত হ'বলৈ অনুমতি দিয়া নহ'ব। বিবাহৰ অনুষ্ঠানত সৰ্বাধিক 20 জন ব্যক্তিৰ উপস্থিতিৰে কেৱল ধৰ্মীয় আচাৰসমূহ সম্পন্ন কৰিবলৈহে অনুমতি দিয়া হ'ব। বিবাহৰ আগত বা পিছত কোনো অভ্যৰ্থনা বা পাৰ্টি আদি আয়োজন কৰিব নোৱাৰিব। যিকোনো সময়তে ধৰ্মীয় স্থানত 5 জনতকৈ অধিক ব্যক্তি উপস্থিত থাকিব নোৱাৰিব। অত্যাৱশ্যকীয় আৰু জৰুৰীকালীন সেৱাত নিয়োজিত ব্যক্তিসকলৰ বাহিৰে সন্ধিয়া 6 বজাৰ পৰা পুৱা 5 বজালৈকে ৰাজহুৱা স্থানত অন্য কোনো ব্যক্তি থাকিব নোৱাৰিব। জিলাসমূহত দণ্ডাধীশ আৰু গুৱাহাটীত আৰক্ষী আয়ুক্ত 144 ধাৰাৰ অধীনত কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশসমূহ জাৰি কৰিব। ৰেষ্টুৰেণ্ট, ধাবা আৰু অন্যান্য হোটেলসমূহ বিয়লি 2 বজালৈকে গ্ৰাহকৰ বাবে খুলিব পাৰিব। অৱশ্যে আবেলি 6 বজালৈকে ঘৰুৱা খাদ্যৰ ক্ষেত্ৰত হোম ডেলিভাৰীৰ অনুমতি দিয়া হৈছে। হোটেল বা ৰিজৰ্টৰ ভিতৰত চলি থকা ৰেষ্টুৰেণ্টবোৰ বিয়লি 2 বজালৈকে বাহিৰৰ পৰা যোৱা দৈনিক গ্ৰাহকৰ বাবে উপলব্ধ হ'ব। অৱশ্যে হোটেল বা ৰিজৰ্টত অৱস্থান কৰি থকা আভ্যন্তৰীণ অতিথিসকলক পূৰ্বৰ দৰে সেৱা আৰু খাদ্যৰ যোগান ধৰিবলৈ দিয়া হ'ব। ই-কমাৰ্চৰ জৰিয়তে অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণৰ ক্ষেত্ৰত কোভিড প্ৰট'কল যথোপযুক্তভাৱে পালন কৰিব লাগিব। বিয়লি 2 বজাৰ পিছতো শীতল ভঁৰাল আৰু ওৱেৰ হাউচ খোলা ৰাখিব পাৰিব। অৱশ্যে এই ওৱেৰ হাউচ বা শীতল ভঁৰালৰ সৈতে সংলগ্ন বিক্ৰী কাউণ্টাৰ, শ্ব'ৰুম আদি বিয়লি 2 বজাৰ পিছত বন্ধ কৰিব লাগিব। কোভিড পজিটিভ লোক থকা এলেকাটো জিলা দণ্ডাধীশসকলে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব। ইয়াৰ লগতে জিলা বা চহৰসমূহত COVID-19 পৰীক্ষাৰ পাৰ হৈ যোৱা সপ্তাহটোতকৈও পজিটিভৰ হাৰ 10% বা ততোধিক হ'লে আৰু অক্সিজেনৰ বিচনা বা ICU বিচনা 60% অতিক্ৰম কৰে তেতিয়াও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব পাৰিব। আনহাতে কোভিড প্ৰতিৰোধৰ ক্ষেত্ৰত জিলাসমূহক 25 এপ্ৰিল 2021 তাৰিখে ভাৰত চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে জাৰি কৰা নিৰ্দেশনা অনুসৰি কঠোৰ প্ৰতিবন্ধকতা বলবৎ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। মঙলবাৰে জাৰি কৰা নিৰ্দেশসমূহ বুধবাৰ অৰ্থাৎ আজিৰ পৰা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বলবৎ হৈ থাকিব বুলি কোৱা হৈছে নিৰ্দেশনাটোত। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে ৰাজ্যত ভয়াৱহতাৰ ইংগিত। বিগত 24 ঘণ্টাত ৰাজ্যত 41 গৰাকী লোকে প্ৰাণ হেৰুওৱাৰ লগতে নতুনকৈ 4475 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। ৰাজ্যত আকৌ 4475 গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। অসমত মঙলবাৰৰ দিনটোত 55,003 গৰাকী লোকৰ কোভিড টেষ্ট কৰা হয় আৰু তাৰে ভিতৰত 4475 জন লোকৰ দেহত কৰোনাৰ উপস্থিতি ধৰা পৰে। ইয়াৰ ভিতৰত কামৰূপ মেট্ৰৰ 1417 জন লোক কৰোনাত আক্ৰান্ত হৈছে। ইফালে ৰাজ্যত আজিৰ দিনটোত কৰোনাত আক্ৰান্ত হৈ 41 জনকৈ লোকৰ মৃত্যু হৈছে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে ৰাজ্যত 18 বছৰৰ পৰা 44 বছৰ বয়সৰ লোকক বুধবাৰ অৰ্থাৎ আজিৰ পৰা দিয়া হ'ব কোভিড ভেকচিন। বুধবাৰ অৰ্থাৎ আজিৰ পৰা 18 বছৰৰ পৰা 44 বছৰ বয়সৰ লোকক দিয়া হ'ব কোভিড ভেকচিন। এই কথা জনালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তেওঁ লগতে কয় যে ৰাজ্যত কোভিড পৰিস্থিতি কিছু বেয়াৰ ফালে ঢাল খাইছে। অসমত 1.5 লাখ নতুন ভেকচিন আহিছে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে দিল্লী চৰকাৰক দিল্লী উচ্চ ন্যায়ালয়ৰ কঠোৰ সকিয়নি। আপোনালোকে অন্ধৰ দৰে থাকিব পাৰে, কিন্তু আমি নোৱাৰো। এই মন্তব্য দিল্লী উচ্চ ন্যায়ালয়ৰ।
সমগ্ৰ দেশতে প্ৰতিদিনে দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কৰোনাৰ সংক্ৰমণ। তাৰ মাজতে দেখা দিছে অক্সিজেনৰ নাটনিয়ে। ইফালে দিল্লী উচ্চ ন্যায়ালয়ে মঙলবাৰে দিল্লী চৰকাৰক পৰামৰ্শ দিয়ে যে যেনেকৈ ব্লাড বেংক থাকে তেনেকৈ যাতে অক্সিজেন চিলিণ্ডাৰ বেংকত নিৰ্মাণ কৰা হয়, য'ত লোকসকলে জমা ৰাখিব পাৰিব অক্সিজেন চিলিণ্ডাৰ, আৰু যিসকল লোকক অক্সিজেনৰ প্ৰয়োজন হয় তেওঁলোকে লাভ কৰিব তাৰ পৰা অক্সিজেন। আনহাতে অক্সিজেনৰ অভাৱৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰক ন্যায়ালয়ে কয় যে আপোনালোকে এই ক্ষেত্ৰত অন্ধৰ দৰে থাকিব পাৰে, কিন্তু আমি চকু বন্ধ কৰিব নোৱাৰোঁ। লগতে ন্যায়ালয়ে চৰকাৰক কয় যে আপোনালোকে অক্সিজেনৰ অভাৱৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক, আৰু যিসকলক অক্সিজেনৰ প্ৰয়োজন নাই তেওঁলোকক অক্সিজেন বেংকত অক্সিজেন জমা কৰিবলৈ বুজাওক। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে SBI অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহকসকলৰ বাবে জৰুৰী খবৰ। ঘৰত বহিয়ে SBI গ্ৰাহকে আপডেট কৰক KYC, অন্যথা 31 মেৰ পিছত অচল হৈ পৰিব আপোনাৰ একাউণ্ট। দেশত বৰ্ধিত কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় ষ্টেট বেংক চমুকৈ SBI ইয়াৰ গ্ৰাহকসকলৰ KYC আপডেটৰ সময়সীমা 31 মেলৈকে বৃদ্ধি কৰিছে। বেংকে এক জাননীযোগে ইয়াৰ গ্ৰাহকসকলক 31 মেৰ ভিতৰত KYC আপডেট কৰিবলৈ আহ্বান জনোৱাৰ লগতে এই সময়সীমাৰ ভিতৰত এয়া সম্পন্ন নকৰিলে একাউণ্ট বেংকিং সেৱা বন্ধ কৰা হ'ব বুলি উল্লেখ কৰিছে। বেংকে জাননীত কৈছে যে গ্ৰাহকসকলে কোনো অসুবিধা নোহোৱাকৈ বেংকিং সেৱা অব্যাহত ৰাখিবলৈ 31 মেৰ ভিতৰত KYC আপডেট কৰিব লাগিব। মহামাৰী কৰোনাৰ বাবে 31 মেলৈকে সময়সীমা বৃদ্ধি কৰা হৈছে, অৰ্থাৎ 31 মেৰ ভিতৰত KYC আপডেট নকৰিলে একাউণ্ট ফ্ৰিজ কৰা হ'ব। ইপিনে কৰোনাৰ বৰ্ধিত সংক্ৰমণ আৰু বহু ৰাজ্যত চলি থকা লকডাউন আৰু নৈশ কাৰফিউৰ দৰে প্ৰতিবন্ধকতাৰ প্ৰতি লক্ষ্য ৰাখি KYC আপডেটৰ প্ৰক্ৰিয়াটো সহজ কৰি তুলিছে বেংকটোৱে। ঘৰত বহিয়েই কৰিব পাৰিব KYC আপডেট। SBIয়ে সিদ্ধান্ত লৈছে যে ইয়াৰ গ্ৰাহকসকলে KYC আপডেট কৰিবলৈ তেওঁলোকৰ নথিপত্ৰ ইমেইল বা পষ্টৰ দ্বাৰা প্ৰেৰণ কৰিব পাৰে। কাগজ পত্ৰলৈ শাখালৈ যোৱাৰ কোনো প্ৰয়োজন নাই। 17টা স্থানীয় মুখ্য কাৰ্যালয়ৰ মুখ্য মহাপ্ৰবন্ধকৰ সৈতে আলোচনাৰ অন্তত SBIয়ে ইমেইল বা পষ্টৰ জৰিয়তে KYC আপডেট গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে ৰাজ্যত কোভিডৰ ভয়ংকৰ পৰিস্থিতি। 2 সপ্তাহৰ পিছতে নাটনি হ'ব পাৰে কোভিড বিচনাৰ, এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত দৈনিক কোভিডত মৃত্যু হৈছে 29ৰ পৰা 30 জন লোকৰ। আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ লগে লগে ৰাজ্যত হ্ৰাস পাইছে কোভিডৰ ICU বিচনা। অনাগত 2 সপ্তাহলৈকে এনেদৰে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পালে নাইকিয়া হ'ব পাৰে কোভিডৰ ICU বেড, এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। কামৰূপ মহানগৰত আক্ৰান্তৰ সংখ্যা সৰ্বাধিক। উদ্বেগজনক হাৰত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা কামৰূপ মহানগৰ জিলাত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ মহানগৰ জিলাৰ উপায়ুক্তক বিশেষ নিৰ্দেশ হিমন্ত বিশ্ব শৰ্মাৰ। মহানগৰী ৱাৰ্ড ভিত্তিত বিশ্লেষণ কৰাৰ পৰামৰ্শ। কোনবোৰ ৱাৰ্ডত বৃদ্ধি পাইছে আক্ৰান্ত, কোভিড আক্ৰান্ত বৃদ্ধিৰ কাৰণ কি, প্ৰয়োজনত সেইসমূহ ৱাৰ্ডত প্ৰশাসনে কৰিব কণ্টেইনমেণ্ট জোন। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অন্তৰ্গত চিকিৎসালয়ত ইতিমধ্যে কোভিড ICU সম্পূৰ্ণ হোৱাৰ পাছতেই নতুন ছুপাৰ স্পেচিয়েলিটি 270 ICU বৃদ্ধিৰ ব্যৱস্থা স্বাস্থ্য খণ্ডৰ। ইপিনে চলিত বছৰত ৰাজ্যৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা MBBS ডিগ্ৰী লাভ কৰা চিকিৎসকক নিযুক্তিৰ ব্যৱস্থা হিমন্ত বিশ্ব শৰ্মাৰ। কোভিড কেয়াৰৰ দায়িত্বত থাকিব তেওঁলোক। ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতেই এইদৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈ এই ঘোষণা কৰিলে হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে 15 মে পৰ্যন্ত লকডাউন বলবৎ কৰা হ'ব বিহাৰত। বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ এই ঘোষণা। 15 মে পৰ্যন্ত সম্পূৰ্ণ পৰ্যায়ৰ লকডাউন বলবৎ কৰা হৈছে বিহাৰত। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে মঙলবাৰে এই কথা ঘোষণা কৰিছে। এটা টুইটযোগে মুখ্যমন্ত্ৰীজনে কয় যে কেবিনেট মন্ত্ৰী আৰু জ্যেষ্ঠ বিষয়াবৰ্গৰ সৈতে আলোচনাৰ পাছতেই এই সিদ্ধান্ত লোৱা হৈছে। উল্লেখযোগ্য যে যোৱাকালি পাটনা উচ্চ ন্যায়ালয়ে ৰাজ্যখনত তাৎক্ষণিকভাৱে লকডাউন বলবৎ কৰাৰ পোষকতা কৰিছিল। ইয়াৰ পূৰ্বে ৰাজ্যখনত ৰাতি 9 বজাৰ পৰা পুৱা 5 বজালৈকে নৈশ সান্ধ্য আইন বলবৎ কৰা হৈছিল। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে প্ৰাক্তন বিধায়ক ঘন বুঢ়াগোহাঁই সহ লখিমপুৰত 49 জন কংগ্ৰেছীক দলৰ পৰা বহিষ্কাৰ। নিৰ্বাচনত পৰাজয় বৰণ কৰাৰ পিছতে কঠোৰ সিদ্ধান্ত কংগ্ৰেছ নেতৃত্বৰ। লখিমপুৰত 49 জন কংগ্ৰেছীক দলৰ পৰা বহিষ্কাৰ কৰা হৈছে প্ৰাক্তন বিধায়ক ঘন বুঢ়াগোহাঁইকো। 6 বছৰলৈ বহিষ্কাৰ কৰা হৈছে আটাইকে। দল বিৰোধী কাৰ্যকলাপত জড়িত থকাৰ অভিযোগত এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে হাগ্ৰামাৰ BPF এৰি প্ৰমোদ বড়োৰ EPPLত যোগদান BPFৰ 3 MCLৰ। হাগ্ৰামাক এৰি প্ৰমোদ বড়োৰ EPPLত যোগদান BPFৰ 3 MCLৰ। সদ্য ঘোষিত অসম বিধানসভা নিৰ্বাচনৰ ফলাফলত শোচনীয় প্ৰদৰ্শন আগবঢ়োৱা হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন BPF দলে
আন এক মক্ষম আঘাতৰ সন্মুখীন হৈছে। আজি BPF দলৰ 3জন MCLA আৰু এজন প্ৰাক্তন EMA আনুষ্ঠানিকভাৱে UPPL দলত যোগদান কৰে। গুৱাহাটীস্থিত লিলি হোটেলত UPPL দলৰ অধ্যক্ষ তথা BTC প্ৰধান প্ৰমোদ বৰাৰ নেতৃত্বত দলৰ শীৰ্ষ নেতাসকলে নৱনিৰ্বাচিত বিধায়কসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। এই বৈঠকতে বি সাউৰাগ্ৰে ওৰফে অমৰ বসুমতাৰী, প্ৰভাত বসুমতাৰী আৰু ধনঞ্জয় বসুমতাৰী আনুষ্ঠানিকভাৱে UPPLত যোগদান কৰে। BPFৰ 3জন MCLA UPPLত যোগ দিয়াত BTCত BPFৰ আসন 13লৈ হ্ৰাস পায়। আনহাতে প্ৰাক্তন EM বিজিত গড়াও আজি UPPL দলত যোগদান কৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে অসম বিধানসভা নিৰ্বাচনৰ সদ্য ঘোষিত ফলাফলত চমকপ্ৰদ প্ৰদৰ্শনৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ অংশীদাৰ UPPL দলে 6খন আসন লাভ কৰে। ইয়াৰ বিপৰীতে দীৰ্ঘদিন ধৰি বৰভূমিত প্ৰভাৱ বিস্তাৰ কৰি থকা হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন BPF দলে মাত্ৰ 4খন আসনতে সীমাবদ্ধ থাকিবলৈ বাধ্য হয়। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে ৰাইজৰ দলৰ বাবে নহয়, দুৰ্বল ৰণনীতিৰ বাবেই পৰাজিত হৈছে কংগ্ৰেছ। এই মন্তব্য ভাস্কৰী শইকীয়াৰ। মহাজোঁটৰ পৰাজয়ৰ কাৰণ ৰাইজৰ দল নহয় বুলি এক সংবাদমেলযোগে দাবী কৰে ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰী শইকীয়াই। কংগ্ৰেছ দলৰ জাতীয়তাবাদী শক্তিক উপেক্ষা কৰাৰ কাৰণেহে পৰাজয় হৈছে বুলি দাবী কৰি শইকীয়াই কয় যে কংগ্ৰেছৰ ৰণনীতিত বহুত ভুল আছিল আৰু নেতৃত্বৰ ভুলৰ বাবেই তেওঁলোকে চৰকাৰ গঠন কৰিব নোৱাৰিলে। ইপিনে 126টা সমষ্টিৰ ভিতৰত কেৱল 38টা সমষ্টিতহে ৰাইজৰ দলে প্ৰতিদ্বন্দ্বিতা কৰিছিল বুলি উল্লেখ কৰি শইকীয়াই লগতে কয় যে বাকী 88টা সমষ্টিৰ ভিতৰত কংগ্ৰেছে জয়ী হৈ চৰকাৰ গঠন কৰিব নোৱাৰিলে কিয়? তেওঁলোকে 93খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি কেৱল 29খন আসনহে লাভ কৰিছে। ইপিনে শইকীয়াৰ দাবী মৰিয়নি সমষ্টি আৰু বৰক্ষেত্ৰী সমষ্টিৰ ৰাইজৰ দলে প্ৰাৰ্থিত্ব উঠাই লৈ ৰাইজৰ দলে কংগ্ৰেছক সমষ্টি দুটা উপহাৰ দিলে। তদুপৰি ৰাইজৰ দলে কংগ্ৰেছৰ ৰাজনৈতিক পথ প্ৰশস্ত কৰি দিছিল বুলি তেওঁ উল্লেখ কৰে। তিয়ক সমষ্টিত ৰাইজৰ দলৰ প্ৰাৰ্থী নথকা হ'লে কংগ্ৰেছ জয়ী হ'লহেঁতেন বুলি ভাস্কৰী শইকীয়াই প্ৰশ্ন কৰে। ইপিনে ৰাইজৰ দলে দেখ দেখকৈ নাও বৈছে থাউৰা, মৰিয়নি আৰু বৰক্ষেত্ৰীত মুঠ 4টা সমষ্টি কংগ্ৰেছক উপহাৰ দিছে বুলি উল্লেখ কৰি লগতে কয় যে কংগ্ৰেছে ভুল ৰণনীতি কৰি এতিয়া আনলৈ দুখ ঠেলি দিছে। কংগ্ৰেছে কোনো ৰাজ্য এতিয়া বিশ্বাসত ল'ব পৰা নাই।